ৰমলা দেখোন বহুত দিনৰ মূৰত মনত পৰিল যে ৱা বডু এ মনত নপৰা নহয় পিছে আহো বুলিহে সময় নাপাওঁগৈ বডু তহঁতে কিন্তু বৰ ভাল কাম কৰিলি দেই কামে কাজে সিহে একেবাৰে যোগ্য গাঁৱৰ ৰাইজখনে কথা বতৰা পাতিছে বোলে কামে কাজে তাৰ দেখি একেবাৰে হৰি বিষ্টু মানিছেগৈ হেৰ শুন এটা কথা পিছে উদঙীয়া দমৰা আৰু তোৰ সেই বিয়া নপতা ডেকা একেই একেই এ কিবাকে বিয়াখন পাতি দে তেহে কামে কাজে মন বহিব নে কি ক কথাটো ময়ো ভাবিছো পিছে ঘপককে বিয়াখন পাতো বুলিলে পাতিব নোৱাৰি নহয় ছোৱালী এজনী চাব লাগিব পচন্দ কৰিব লাগিব তেহে ইচ বৌদৰ যে কথা মই থাকোঁতেনো এইবোৰ কথা চিন্তা কৰিব লাগেনে মই আচলতে কথাটো ভাবিয়ে আছিলো কোৱাহে নাই ছোৱালীজনী কামে কাজে বেছ ভাল ঘৰখনো ভাল আকৌ সঁচা এইবিলাকক নচা হুলত দি মাৰিব লাগে লগত থাকোতে দেখোন বৰকে যাও পিছে এতিয়া কলৈ ইচ এতিয়া যেনিবা একো নজনাই হ'ল এনে বেঙাটো ইচ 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 ইমান ধুনীয়া ঘৰখন কেনেকৈ দুফাল হ'লগৈ দেখি ভাবিলেই বেয়া লাগে পাই হেৰ হেৰ যা যা আগতে সেই পঁইতা ভাত কেইটাৰ লগত বৰকৈ লেন চলাও নহয় যা দেহি গৰম পানী চুক পাহৰিলি নহয় জেওৰালৈ নয়নহে খেদিব পাৰে বুলি ভাবিছ নেকি এই ধনো কিন্তু কম বস্তু নহয় কৈ থলো তোক এই যা যা এটা আনি চপালেহি কি হল নিজৰ একো নাই যেতিয়া কামে কাজে ভাল দেখিলে তোকো এভাগ দিব মজাদাৰে অমাতৰ মাত অমাতৰ মাত।